তো গাইজ আপনালোকক মই একদম পার্সোনেলি কওঁ, দালিত মাছ দে ভেন্দি জোল বনাই এৰি দিছি সাৰ কৰি গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু আফ্রিকান ভালুক। তো গাইজ কালি রাতে মানে প্রায় এটামান বাজছে যেটা ইন্ডিয়া আর পাকিস্তানের খেলাখান হয়ে গেল, মই ভাবলো কি যে ইন্ডিয়াটো হারিলে বহুত বেয়া লাগছে মনটো। তারপর ভাবলো যে একবার ইউটিউবটো যাও যে অল্প কমেন্ট চাও, কমেন্ট সদায় পড়ো মই। কিন্তু কালি কি হল মই আপনার ইত্যাদি দেখে আসো, আপনাকে দেখা পাচ্ছি 3000 কমেন্ট আর আমার মানে হরিজনতে 3000 কমেন্ট দেওয়া নাই। আমি মানে কেদারনাথ যাওঁতে তারপর মই দেখে আসো, এটা অল্পমান তলত যেখানে দেখে আসো, অলপমান তলত যে দেখে আসো, অলপমান তলত যে দেখে আসো, দাঁতকেইটা চাফা করে ল বিকাশক কাট মারার আগত, লোকক কোৱাৰ আগত নিজৰ কণ্টেণ্ট ঠিক কৰ। বিকাশৰ আগত তহঁতৰে একো অকাত নাই, দাঁতকেইটা চাফা কৰিলে বিকাশক কোৱাৰ আগত, লোকক কোৱাৰ আগত নিজৰ কণ্টেণ্ট ঠিক কৰ, তহঁতি অকল লোকৰ পিছত পজিটিভ কণ্টেণ্ট, বিকাশ দাৰ আগত তহঁতৰ অকাতে নাই, দাঁতকেইটা চাফা কৰিলে লোকৰ কণ্টেণ্ট, তহঁতি আকৌ বিকাশৰ আগত। মানে গাইজ প্ৰায় 1600 কমেণ্ট আছে, চেম লাইন চেম কথা আৰু গোটেই গীতেই বট, মানে বট মানে একচুৱেলি মানে এইটো ফেক একাউণ্টছ বুলিও ক'ব পাৰি বট মানে। তো 400-400 কমেণ্ট লাইন একে একে লিখছি আৰু প্লাছ 1600টা কমেণ্ট 400বাৰকৈ দিছে ৰাতি আপোনাৰ 12টামানৰ পিছত 30 মিনিটৰ ভিতৰত 1600 কমেণ্ট। আৰু এইটো মই গম নাপাওঁ কোনোবা প্লেনিং কৰি দিছি না কোনোবা কিবা গ্ৰুপত মেছেজ দি কিনে দিছি না কিবা কাৰণতে দিছি, মানে একে একে কমেণ্ট একেটা লাইনে কপি পাছ কৰি 1600টা একাউণ্টছ ৰূপে একেলগে দিছি। তো ভালে লাগছে, একো নাই। প্লাছ মই যিটো কথা কৈছিলোঁ মিটাপৰ কথাটো, মই এটা ধেমালি হুইট কৈছিলোঁ আৰু মই এটা এক্সিডেণ্ট দেখা পাইছিলোঁ মিটাপত, আজি মিটাপ কৰি থাকোঁতে এটা এক্সিডেণ্ট হৈ দুজন ল'ৰা পৰি গৈছিল, সেইকাৰণে মই সৰু ল'ৰাজনক কৈছিলোঁ যে বাবু লাহে লাহে আমি কোনো মিটাপ দিয়া নাই। আৰু এটা কথা কওঁ, মিটাপৰ কথা যে আপোনালোকক কৈ থাকে আমি কোনো মিটাপ নেদাওঁ, কাৰণ আমি ইমান ডাঙৰ চেলিব্ৰিটি হয় নাই বা ইমান ডাঙৰ মানুহ হয় নাই যে মিটাপ দিম। আৰু আমি প্ৰায় 2017ৰ পৰা ইউটিউবত কাম কৰি আহিছোঁ, কিন্তু একদম আজিকালি মিটাপ দিব নাই। আৰু মিটাপৰ কথাটো বাদেই দিওঁ, কিবা ইউটিউবৰ গ্ৰুপ আছে সেইগিলা গ্ৰুপতো আমি নাই, ইউটিউবৰ কিবা পিকনিক খাব যায় সেইগিলাতো আমাক নামতে, সেইগিলাকো আমাক নজনোৱে, এই ইউটিউবত ডাঙৰ ডাঙৰকৈ ভালকৈ লগ কৰে গোৱা সেইগিলাকো আমাক কাৱেই নামতে, আমি নাযাওঁ। তো গাইজ আমাৰ লগত মানে কি মানুহ ভাবে কি যে আন্ধাই এতিয়া ছাবস্ক্রাইবার গেইন কৰিব ডাঙৰ ডাঙৰ ইউটিউবাৰৰ লগত কাজিয়া কৰি, ভাই ভাই হাত বাপৰে বাপ আমাক ছাবস্ক্রাইবার নাঙে ভাই, আমাক যিখিনি মানুহ চাই আছে সেইখিনি মানুহ চালে আমাক যথেষ্ট, আমাক 1 মিলিয়ন ছাবস্ক্রাইবার হ'ব বা 2 মিলিয়ন ছাবস্ক্রাইবার হ'ব, আমি আকৌ ডাঙৰ বিল্ডিং নবনাওঁ, আমি আকৌ ডাঙৰ হেৰি নকৰোঁ। আৰু এটা কথা, সাহায্য সাহায্য কথা আপোনালোকে দুটা কালি কমেণ্ট কৰি কৈছে যে বহুত দিছে বহুত দিছে, আৰু ভাই যিখিনি পাৰোঁ সেইখিনি দিছোঁ আমি, আমি যিমানখিনি পাৰোঁ 1 মিলিয়ন ছাবস্ক্রাইবার থকা বা 2 মিলিয়ন ছাবস্ক্রাইবার থকা ইউটিউবাৰে যিমান যিমানখিনি পইচা ইনকাম কৰে, আৰু 2 লাখ ছাবস্ক্রাইবার থকা ইউটিউবাৰ এটা কিমান পইচা ইনকাম কৰে, তাকো দুজন আৰু টিম মেম্বাৰৰ লৈ ভাগে, সব বাকী ইণ্ডিভিজুৱেল। কথাখিনি অলপ মানে ক'ব লগা আছে, সেইকাৰণে বাকী সবখিনি ইউটিউবাৰ ইণ্ডিভিজুৱেল ইউটিউবাৰ একলা একলা কাম কৰি আছে, যিখিনি পইচা পায় একলা ভাগে, আৰু আমাৰ টিম ৱৰ্ক, আৰু আমাৰ এনেকুৱা কোনো ফালতু গ্ৰুপো নাই যে আমি কাৰোবাক যাই কিনে কম যে ভাই তাতে যে ভালো বুঢ়া কমেণ্ট মাৰিয়া বেয়া কমেণ্ট মাৰি তাতে সিহঁতৰ ভিডিঅ' ডাউন পৰে, আমাৰ এনেকুৱা কোনো গ্ৰুপো নাই, কোনো আমাৰ ইণ্টেনশ্যনো নাই এনেকুৱা। তো আমি নিজে নিজে কাম কৰি আছিলোঁ, অত বছৰ একলা একলা ছাইডত কোণাত বহি কিনে নিজৰ ধ্যান কৰি আছিলোঁ, নিজে কাম কৰি আছিলোঁ, মাজতে কিবা এটা হৈ গ'ল কাৰণে আজি আমি এখানে কথা ক'ব লগা আছে। তো সেইখিনিয়ে কথা, আৰু এটা কমেণ্ট আছে যে দাঁতকেইটা চাফা কৰি লোৱা, ভাই তোক তো মই কিছ কৰিবই জনাই, আতক মই কিছ কৰিম, আতলৈ মই ডেটত যাম, নাতলৈ মই তাৰমানে বিয়া হ'বি, এইবিলাক পাতিলোঁ গাইজ। এতিয়া নিপু আহি আছে, গাড়ীখন ঘূৰাই দিব লাগে, কাৰণ আমি হিমালয়ানখন যে লৈ গৈছিলোঁ বহুত দিন হৈ গ'ল, আমি ঘূৰাই দিয়াই নাই, আৰু সিও ফোন কৰিছিল তাৰ পৰা গাড়ীৰ বহুতখিনি মানে কাষ্টমাৰ আহি আছে, তো গাড়ীখন লাগে। তো আজি আমি নিপু আহি আছে, এতিয়া নিপুৰ মই যে গাড়ীখন ঘূৰাই দিয়াও, আৰু আজিৰ পৰা এগিলা এইলে মানে গাইজ আমি ভিডিঅ' কমেণ্ট দিলে নকৰোঁ, আমি ইমান ঘূৰাই নহয় বাৰু, তথাপিও যাওঁ আৰু, ইমান এগিলাৰ লগত লাগিলে নাই। হাই গাইজ, ভিডিঅ'টোৰ মাজতে মই আপোনালোকক এটা নতুন গেমৰ কথা কম যাৰ নাম হৈছে ফোৰ আৰে বেট, আৰু এইটো এটা লাইচেন্সাইড গেম হয় আৰু যিটো মই এতিয়া খেলি বহুত ভাল পোৱা হৈছো। তো গাইজ আপোনালোকে এই ফোৰ আৰে বেট গেমটো যিকোনো ডিভাইচতে খেলিব পাৰিব, আৰু এই গেমটো খেলিবলৈ খালি অলপমান ধৈৰ্য লাগিব, বাকী মই কেনেকে খেলো আপোনালোকক দেখাই দিছো আহক। তো গাইজ মই গেমখন অপেন কৰিলো, তো লুডিং হৈ আছে, তো অপেন হৈ গ'ল, তো বৰ্তমান মই 100 টকা এটা বেট লগালো, তো আপোনালোকে অলপ ৱেইট কৰিব লাগিব। তো এই গেমখনৰ এটাই ৰুল, আপোনালোকে উইনিংছখিনি টাইমত উইথড্ৰল কৰি ল'ব লাগে। তো গাইজ মই আকৌ এবাৰ খেলিছোঁ, তো মানে কি মোৰ লাকটো সিমান ভাল নহয়, তো এইবাৰ
তো মই এবাৰ আকৌ খেলিলো। তো গাইজ এই গেমখনত মানে এটা মুভমেণ্ট আছে যোনটো মুভমেণ্ট আপোনালোকে কেচ কৰিব লাগিব। তো গাইজ আপোনালোকে দেখিব পাৰে তো ওপৰলৈ গৈ আছে গৈ আছে গৈ আছে গৈ আছে। তো গাইজ চাওক আপোনালোকে মই 452 টকা জিকি গলো, বাকী এই এমাউণ্টটো মই এতিয়া সবাৰ মাল্টিপ্লাই কৰিব লাগিব। তো চাওক মই 30 ছেকেণ্ডৰ ভিতৰতে কিমান টকা উপাৰ্জন কৰিলো। তো মই এতিয়া গেমখন অফ কৰি দিলো। তো গাইজ মই এইখিনি পইচা একো প্ৰব্লেম নোহোৱাকে কেচ আউট কৰি লওঁ, তো আপোনালোকে এয়া চাওক। বাকী মই এতিয়া আৰ্ণ কৰা টকাখিনি একদম সহজে উইথড্ৰল কৰি লওঁ। তো গাইজ মই এই গেমখন খেলিবলৈ আপোনালোকক পাৰ্চনেলি ৰিকমেণ্ড কৰিম, কাৰণ এই গেমখন খেলি আপোনালোকে মালামাল হৈ যাব পাৰে। তো বাকী ইয়াতে উইথড্ৰল কৰিবলৈ একদমেই সহজ, UPI ID ৰ জৰিয়তে আপোনালোকে ইজিলি উইথড্ৰল কৰি ল'ব পাৰে। তো গাইজ আপোনালোকে ইয়াতে যিকোনো এমাউণ্টে ডিপজিট কৰিব পাৰে, যদি বেছিকৈ ডিপজিট কৰে তেতিয়াহ'লে বেছিকৈ বোনাছ পাব। বাকী আমাৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, এতিয়াই চাওক আৰু গেম খেলক আৰু এনজয় কৰক। থেংক ইউ। তো গাইজ ওলাই আহিলোঁ আমি দিওঁ আৰু ডিপু আহি পাইছে। তো তুমি ধুনীয়াকৈ আমিন গাঁও ক্লিক চাওঁ, যাই বাইকখন ফিৰাই দিওঁ। গাইজ গাড়ীখনক যিহেতু বিদায় দিম আৰু একবাৰ প্ৰশংসা কৰি দিওঁ, কাৰণ আজিক লাগি এটাও প্ৰব্লেম দিয়া নাই ই। আৰু এটা কথা কওঁ, তোৰ মই ভ্লগটো কেনেকৈ ষ্টাৰ্ট কৰিছা আজি চালোঁ আৰু চাই কিনে মোৰ সঁচা বহুত মনটো বেয়া লাগিছে। একো নাই, কিন্তু সৰু প্ৰব্লেম হ'লেও মানুহে এনেই বাদ দিয়া এইবোৰ। এইটো লাষ্ট কথা আপুনি ক'লে, আজিৰ পৰা আমি লাষ্ট কথা আমি নিবিচাৰোঁ এইবোৰৰ লগত চিকা মাৰি হাত নুগুন্ধাওঁ। বাকীটো গাইছে এতিয়া আমাৰ কামত মন দিব লাগে আমি, যিহেতু আমাৰ বহুত প্লেন আছে 9 তাৰিখে যাম মই দিল্লী, আৰু বহুতে কমেণ্ট কৰি দিছে নিপু গিয়া নাযায়, নিপু গোৱা কাৰণে ধৰণে ভিডিঅ' নাচাওঁ। নহয় গাইছ, ইয়াৰ কাম আছে সেইকাৰণে যাব নোৱাৰে। মনাম না একে আপোনাৰ গমেই বন্ধ আছে, মই কৈছোঁ নিপু কৈছোঁ গমেই বন্ধ না নাকি একদম গম নাপায়। আৰু তাৰপৰা আহিয়ে আমি দুৰ্গা পূজাৰ পিছতে আমি যাম কন্যাকুমাৰী, এটা বহুত ধুনীয়া ৰাইড হ'ব আমাৰ কন্যাকুমাৰীলৈকে। আৰু এটা কথা কওঁ, এখনো গুৰুত্ব কম দিয়া গৈছে না দিয়া, এখন এটা বস্তু চাওকচোন চাই লাভ নাই। এতিয়া খৰাটো চৰ্ট উঠিছে, খৰা আছে মানে আগত খৰা আছে যেন লাগি আছে, খৰা আছে খৰা আছে। এখন কিন্তু মডিফাই কৰিব লাগিব, এখনো কৰিম মূৰখনো কৰিম একালে কৰিম ব্লগে পাঞ্জাবী হেন ঘূৰি থাকিম। তো গাইজ ঠিক আছে, এতিয়া আমি যাই থাকোঁ, সিহঁতে মানে অলপ আগক লাগি আহিবই, আমি গুৱাহাটীক লাগি যাব নালাগে, তো সেইকাৰণে এনেকৈ ওলাই আছোঁ। তো যাই থাকোঁ। গাড়ীখন দিলো আমি আৰু গাড়ীখন মানে এনেকুৱা গাড়ী কাৰোবাক লাগে তলত নাম্বাৰ, আৰু মানে কোনোবা যদি ৰাইডক যাব বিচাৰে আৰু গাড়ী নাই তেতিয়াহ'লে তাৰপৰা লৈ যাব নাম্বাৰ আৰু কণ্টেক্ট ডিটেইলছ দিয়ে আছে, গোটেইখিনি ফোন কৰি ল'ব। যেতিয়া আমি হাজু হৈ নাযাওঁ তেতিয়া আমি যাওঁ ছোৱালী নহয় আচলতে, মানুহে সদায় সকলো মানুহকে ইকুৱেলি চাব লাগে। আপুনি ছোৱালীক চাই থাকিলে নহয়, মানে মই চাই ভাল পাওঁ ছোৱালী, মই ল'ৰা ভাল পাব নোৱাৰো এতিয়া, নহয় ল'ৰাটো ময়ো ভাল নাপাওঁ। কিন্তু গাড়ী হাঁহিছে। তো গাইজ ফাইনেলি গাড়ীখিনি দি একদম ঘৰকলৈকে আহি পালোঁ আৰু নিপু ঘৰত জনাই তেওঁলোকে, নিপু বোলে মায়ে একাত নাই মানে ক'ৰবাত গেছি ইয়াকে থৈ গৈছে আৰু ইয়াক ভাত ৰান্ধি ভাল পাইছে, সেইকাৰণে ইও ঘৰকলৈকে জনাই ভাত খাব নেকি, ভাত নাখাওঁ এমাও মায়ে বাৰু। আৰু আপোনালোকৰ এনে এটা কথা ক'ব, বেয়াছে ৰাখো হয় কিন্তু আঞ্জা যোনটো থাকে না হা তেওঁলোকে বেলেগ প্ৰকাৰত থাকে আমাৰ, না মোৰ আঞ্জা নাই, মোৰ মানে ঘৰত 3-4 বছৰ যদি মই আহি নাপাওঁ মোৰ ভাগিতে হাউক দিনে হাউক দিনে, মানে কেতিয়াবা কেতিয়াবা ৰেচিপি থাকে তহঁত তাতে মায়ে এটা নকওঁ ফোন নকৰোঁ বা কাৰোবাক খানা খাই আহোঁ, চ' 3টা লাষ্ট 3টা সন্মান সন্মান
তো গাইজ আপনার মানে একদম পার্সোনেলি কো দালিত মাছ দেয় ভেন্দি জোল বনয় এই মেনুর আঞ্জা আর কয় নিপু ভাত খাই যাবা তো গাইজ সেইকাৰণে মই এটা কথা কওঁ বামুণ মানুহৰ ঘৰত যদি কোনোবা বয়সীয়াল মানুহ আছে আপোনালোকে অলপ চাই চিন্তি ভাত খাব নাই এটা কথা কওঁ মই সঁচাকৈ কওঁ মানে ফাদাৰ ৰিটায়াৰ হৈছে চ' অলপমান ঘৰটো দেখুৱাই সমস্যা সেইটোৱে বেলেগ একো কথা নাই আৰু আৰু এটা কথা কওঁ কওক যিহেতু আমাৰ ফাদাৰ এদিন ৰিটায়াৰ হ'ব হ'ব মানে চিন্তা কিন্তু সেইদিনাখনতো বুঢ়া হ'ল পইচা মানে পিছত বুঝে কম ভালকে বাৰু কোনোবা এটা ভ্লগত আজি মই আকৌ নকওঁ ইটছ কমপ্লিকেটেড বুলি ধৰি লওক তো গাইজ আজি ভিডিঅ' এখিনি যদি ভিডিঅ' ভাল পাই লাইক কৰিছে সেইখিনি কৈছো আৰু কোনোবা নতুন কেছে ছাবস্ক্রাইব কৰিছিলো আৰু যদি এতিয়া কালি কোনোবা ভিডিঅ'টো চাই আছে তো প্লিজ গাইজ এইটো কথা মনত ৰাখক যে আমি কাৰো নাম লৈ বা কাৰো পৰামৰ্শ লৈ বা কাৰো অতি শুনি আমি ভিউজ নাকমো আৰু কোনো ছাবস্ক্রাইবাৰ গেইন আৰু এই সৰটো কৰি গেল সব গেছি গেছি বিদ্যা গেছি ই ই সৰাই মাৰে তো গাইজ বাই বাই টাটা লাইভ টেক কেয়াৰ Wish not.